জীৱনত আৰু ই এম আই চিষ্টেমলৈ নাহোঁ ইজি মান মান্থলি ইনষ্টলমেণ্টটো কিন্তু কেতিয়াও ইজি হৈ নাথাকেগৈ আপোনালৈ নমস্কাৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ চাকৰি আজি আপোনালোকক জনাবলৈ আহিছোঁ যে চাকৰি পোৱাৰ পিছত মানে কিছুমান আমাৰ নিজৰ আমাৰ অসমীয়া ল'ৰাকেইটাক এনেকুৱা হয় মানে আমাৰ যিহেতু চাকৰি এটা বহুত কষ্ট বহুত পঢ়ি মেলি চাকৰি এটা পালেগৈ সেইটো সকলোৱে গম পাইছে দেখিছে এতিয়া তেনেকুৱা ধৰণে চাকৰি দিছে চৰকাৰে তেনেকৈ কিমান কষ্ট কৰি ল'ৰাবিলাকে পাইছে বৰ দুখীয়া দুখীয়া ল'ৰাবিলাকে চাকৰি পাইছে সঁচাকৈ ভাল লাগে দেখি তেওঁলোকে কষ্ট কৰি পাইছে আমাৰ ঘৰৰ ওচৰৰ ল'ৰা পাইছে তেওঁলোকে বহুতকেইটা ল'ৰাই পাইছে সকলো ল'ৰা ওচৰে ওচৰে ল'ৰাবিলাক পাইছে কিন্তু এই ক্ষেত্ৰত চাকৰিটো পাই যোৱাৰ লগে লগে মানুহৰ চেইঞ্জেছ এটা আহে বুলি ভাবে লাইফত মানে ধৰি লওক এটা ষ্টেবিলিটি আহিলে এটা চেইঞ্জেছ আহিলে হয় সেইটো ডেফিনেটলি আহে কিন্তু কি হয় সেই এটা ষ্টেবিলিটিটো মেইনটেইন কৰিব যাতে আপোনাৰ যিমান পইচা খৰচ হৈ যায় চ' আজি মই আপোনালোকক ক'বলৈ গৈ আছোঁ যে কেনেদৰে চাকৰি এটা পোৱাৰ লগতে নিজৰ পইচাখিনি কেনেকৈ ইউজ কৰিব মই কেনেকৈ ইউজ কৰোঁ মোৰ কি কি ভুল হৈছিলে ইউজ কৰোঁতে ত' আজি সেইখিনিৰ বিষয়ে আপোনালোকক মই জনাবলৈ আহিছোঁ ভিডিঅ'টো লৈ পিনি চ' ভিডিঅ'টো আপোনালোকে ভাল পালে ডেফিনেটলি কমেণ্ট এটা কৰি যাবলৈ নাপায় আৰু বন্ধুবৰ্গৰ মাজত ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰি দিব চাকৰি পালে ধৰি লওক এতিয়া এটা যোনে চাকৰি এটা নতুনকৈ পাইছে কিমান দৰমা পাব হাৰ্ডলি বাইছ হাজাৰ পঁচিছ হেজাৰ ত্ৰিছ হেজাৰ মানে মিনিমাম বাইছ বাইছ হাজাৰ টকাৰ পৰা আজিকালি দৰমহা পায় বাইছ তেইছ হাজাৰ বা পঁচিছ হাজাৰ টকাৰ পৰা দৰমহা পায় বুলি ভাবিছোঁ নাজানো মই এতিয়া বেছিকল কিমান হৈ আছে চ' পঁচিছ হাজাৰমান টকা এটা পাব পাৰে মেক্সিমাম চ' পঁচিছ হাজাৰ টকাটো পালে ইনফ্লেশ্যনৰ ৰেট যিমান হ'ল আপুনি ভাবিলে মানে সঁচাকৈ মানে নিজৰে আপুনি যদি আজি চাউলৰ দাম কিমান নাজানে নহয় আপুনি সঁচাকৈ নিজৰ পইচা আপুনি খৰচ কৰা নাই বুলি আপুনি গম পাব চাউলৰ দাম ফৰ্টি এইট হৈ আছে তিতাবৰ গল্ডৰ দাম পাঁচ কেজি পেকেটটোৰ দাম টু ফিফটি ফেমালি দাম চাউলৰ দাম চ' সেইটো টাইমত আপুনি পঁচিছ হেজাৰ টকা দৰমহা পাইছে ভাবক আৰু মই যেতিয়া নিজে টু থাউজেণ্ড ফাইভত যেতিয়া মই গুৱাহাটীত পঢ়িছিলোঁ এতিয়া চাউলৰ কেজি আছিলে দহ টকা ত' তেতিয়া মোৰ তিনি হাজাৰ টকাই ধুনীয়াকৈ হৈ যায় আৰু এতিয়া মানে মোৰ নিজে চলিবলৈ তিনি হাজাৰ টকা হৈছিলে এতিয়া আপোনাৰ মানে পঞ্চাছ টকা বুলি ধৰে পাঁচ গুণ হ'ল পোন্ধৰ হাজাৰ টকা নিজক লাগে পইচা অকল চলিবলৈ যিটো মোক নহয় সকলোকে মানে চাকৰি কৰা মানুহ এটাক চলিবলৈ মানে হয় পোন্ধৰ হাজাৰ টকা এটা লাগে কাৰণ কি হয় আপুনি যাব লাগিব এটা জেগালৈ দুপৰীয়া সাজটো আপুনি বাহিৰত খাব লাগিব আপুনি যি টি কাপোৰ পিন্ধি যাব নোৱাৰে আপুনি এটা ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব লগা হয় চেণ্ডেল পিন্ধি যাব নোৱাৰে জোতা পিন্ধি যাব লাগিব তো সেইখিনি মেইনটেইন কৰিলে আপোনাক মিনিমাম কথা পইচা কিন্তু পোন্ধৰ হাজাৰ টকা এটা চাকৰি কৰা মানুহ এজনক লাগে চ' চাউলৰ দামটো আপোনাক যদি কম্পেয়াৰ কৰে দহ টকাৰ বা যেতিয়া পঞ্চাছ টকা হ'ল চাউলৰ দাম চ' তিনি হাজাৰ টকাত মই গুৱাহাটীত চলিছিলোঁ আগতে দেউতাই মোক পইচা পঠাই তিনি হাজাৰ টকা গুৱাহাটী টু থাউজেণ্ড ছিক্সত চ' টু থাউজেণ্ড ছিক্স ছেভেন মোক তিনি হাজাৰমান টকা পঠায় ত' সেই তিনি হাজাৰ টকা আজি ডেটত মোক তেতিয়া তিনি হাজাৰ টকা লাগিছিলে চলিবলৈ এতিয়া মোক পোন্ধৰ হাজাৰ টকা লাগে চিধা কথা আৰু সেইটো মোক একদম মোৰ নিজৰ ফিক্স কৰ্চ পিয়ৰলি মই মই গাড়ী লৈ যাওঁ কিবাখিনি খৰচ আৰু চ' বাকী ৰিচাৰ্জৰ কথা হওক দুটা মোবাইল আজিকালি চবৰে থাকে দুটা চিম থাকে ৰিচাৰ্জ কৰোঁতে মোবাইলৰ মেইনটেনেঞ্চ আছে চ' চাকৰি কৰি আৰম্ভ কৰোঁতে কি হয় মানুহে প্ৰথমতে মোবাইল এটা কিনিম সেইটো আটাইতকৈ যদি প্ৰব্লেমটো তাতে আৰম্ভ হয় মোবাইলটো কিনিলে মোবাইলটোতো প্ৰথম কেছ পইচা দি কিনিবলৈ ইমান টকা নাথাকে কাৰণ বহুত লাইব্ৰেলেটী থাকে সি ধাৰ চাৰ লৈ গৈ পিনি চাকৰিটো জইন কৰিছিলেগৈ গোটেইখিনি ঘূৰাই দিব লাগিব বহুত দায়িত্ব থাকে ঘৰলৈও পইচা পঠাব লাগিব পৰিয়ালক দিব লাগিব বহুত কিবা কিবি আছে খেতিও কৰিব লাগিব খেতিতো পইচা দিব লাগিব গোটেইখিনি আছে দায়িত্বখিনি যেতিয়া গোটেইখিনি তাৰ ওপৰতে আহিলে চ' প্ৰথমতে কি হয় ই এম আইত মোবাইল এটা লৈ লয় সেই ই এম আই মোবাইলটো শেষ নহওঁতেই চাৰিমাহমান যায় বাইক এখন দৰকাৰ হয় লাগেই বাইকখন দিয়কচোন কাৰণ চাকৰিটো পাইছে ল'ৰাটো যাব চাকৰিলে কৰিবলৈ যাব বাইকখন লৈ গ'লে ভাল হয় চ' বাইক এখন লৈ ল'লোঁ মোবাইলটো ই এম আই লৈ ল'লে ধৰি লওক পোন্ধৰশ টকা দুহেজাৰ টকা এটা মোবাইলটো ই এম আইত লৈ দিলে বাইকখন লৈ ল'লে বাইকখনৰ ডাউন পে'মেণ্ট কিবা কিবা কৰি পিনি যোগাৰ কৰিলে আৰু বিশ হাজাৰমান টকা তাত আজিকালিতো জিৰ' ডাইমত ডাউন পে'মেণ্টটো বাইক পায় ত' বাইকখনৰ ই এম আই পৰি গ'ল চাৰি হাজাৰ টকা ত' আপোনাৰ ছয় হেজাৰ টকা ডাইৰেক্ট ই এম আই লাগিয়েই গ'ল আপুনি যদি পঁচিছ হাজাৰ টকা এটা চাকৰি পাইছিলে আপুনি আপোনাৰ দৰমহা ডাইৰেক্ট ঊনৈছ হেজাৰলৈ আহি গ'ল কিন্তু সেইটো মনত ৰাখিব আৰু এই ই এম আই লগা বস্তুটোৱে আপোনাৰ কেতিয়াও শেষ নহয় মানে তাৰপিছত লাহেকৈ লেপটপ এটা ল'ব লাগিব তাৰপিছত লাহেকৈ গাড়ী এখন ল'ব লাগিব তাৰপিছত লাহেকৈ ঘৰটো বনাব লাগিব মানে দায়িত্ব বহুত চ' কেতিয়াও মানে ই এম আই চিষ্টেম কৰি নল'ব বস্তুবিলাক যিবিলাক মোৰ নিজৰে ভুল হৈছে আকৌ লোন ল'বলৈ আছিল নহয় পাৰ্চনেল লোন ঘৰৰ কিবা ওলালে চ' মানে কেচ পইচা লাগে মানুহৰ ওচৰত মোবাইলটো ভাল নহ'লেও হ'ব চলিব পৰাকৈ মোবাইল এটা হ'লেও হ'ল এটা টাইমত ধৰি লওক এতিয়া মোৰ নিজৰে চাকৰি কৰা আজি বাৰ বছৰ দিন হ'ব হ'ল টু থাউজেণ্ড ইলেভেনৰ পৰা মই চাকৰি কৰিছোঁ আৰু টু থাউজেণ্ড থাৰ্টিন বাৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী বাৰ বছৰ হ'ল চ' বাৰ বছৰ এতিয়া লাহে লাহে যেতিয়া কৰি কৰি গৈছোঁ মই এইখিনি কথা গম পাইছোঁ চ' এইখিনি কথা মই আপোনালোকক আজি জনাইছোঁ যে আপোনালোকে

সেইয়া আছিল আজিৰ ভিডিঅ' আপোনালোকে ভাল পালে ডেফিনেটলি শ্বেয়াৰ কৰিব আৰু কমেণ্ট এটা কৰি জনাব কাৰ লগত এনেকুৱা হৈছে কোনে কোনে আপোনালোকে নিজে দেখি আছে মানে কাৰ কাৰ কেনেকুৱা কি কি হৈ আছে চ' থেংক ইউ ধন্যবাদ